channel. কালি এই হ্যাপি নিউ ইয়ার কাৰণে আমি কেক বনাইছো আহাচোন চাব কেক বনাবৰ কাৰণে কুনি বেকিং পাউডাৰ পাইনাপল কৰ্নফ্লাৱাৰ চিনি দুটা মানে গুড়া কৰিছো আমি ময়দা তেল পাইনাপল লিখব আৰু ইবিলাক সামান আৰু কেক বনাবৰ কাৰণে আহা কেক বনাও এইটো সামান এই সব বস্তু আহিব চাই না আহিছে বোলে আহা কেক বনাও এই চোৱা গাইছ মই কেক বনাইছে এই সব বেকিং পাউডাৰ ডালি হৈছে চিনি ডালিছে গুড়া কৰিছে যে কুনি কিটা ডালিবা কুনি হ্যাঁ ইয়া এস ইফালে সসন কে মার ফেলে মানে মোর কা হইছে এই সব লয় বেকিং পাউডার এই বহুত বস্তু আছে বহুত সামান সামান মক কৰি বাহা এই কেক কই কই সসা এনেকুৱা হৈ যায় নেকি হা এনেকুৱাই হৈ যায় নেকি চোৱা কুনিৰ ফ্লেছটো কেনেকুৱা হৈ গ'ল স্মাইলিং আৰু হেয়াৰ দেখা পাইছে মই তোৰ চকু দুটা দেখা পোৱা নাই মানে আমি তিনিটাই কণী আনিছিলোঁ 1 2 3 4 5 এই চব মিক্স কৰি আছে মিক্সিং মোৰ নাম মই কাৰাভাৰ বুজিছানে চবে মই পাহৰিয়ে গৈছিলোঁ চবে মোৰ নামটো জানেই ন গাইছ মই কেক বনাইছোঁ ৰাখিবা আৰু কণীৰ বাকলিটো বেলেগত থৈ দিয়া Hi guys. এই চোৱা মই ইমান ধুনীয়াকে কেক বনাব জানো তোমালোকে জানেনে নাই জানিব পৰা কিন্তু মোৰ পৰা শিকিবা হা সদায় চাই থাকিবা খতম হোৱা নাই এতিয়া কেক বনিব এই চোৱা গাইছ ৰেডি হ'বই আৰু হয় এই চোৱা কেক বনাবৰ কাৰণে কেক হৈয়ে গ'ল ৰেডিয়ে হৈ গ'ল এই চোৱা অলপমান বাকী আছে এইটো এতিয়া ইয়াতে ঢালিম কুকাৰত এতিয়া মই কেকটো ঢালিলোঁ চোৱা আমাৰ কেকটো ৰেডি হৈ যাব চোৱা গাইছ কেকটো ইমান মজাকে বনি আহিলে গাইছ এই চোৱা গাইছ কেকটো হৈয়ে গ'ল কিন্তু এতিয়া আমি ডেক'ৰেশ্যন কৰিব লাগিব আহা আমি এইটো
কেক ৰেডি হৈ গ'ল হেপী নিউ ইয়াৰ গাইজ বাই বাই Happy New Year! Good day to you, Papa. Happy New Year! Happy New Year! Kamu tak lagi? Video saya ভাল পাইছে like আৰু subscribe কৰিব এই হয়তো কেতিয়াবা কেক খাব আহিবা বাই